দৰঙৰ ঢোলাথানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক গ্ৰেপ্তাৰ কৰা হ'ল। দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰে অ'চি অজয় সন্দিকৈ। 5,000 টকা উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে এইগৰাকী আৰক্ষী বিষয়া। এয়া হৈছে আৰক্ষী বিষয়া অজয় সন্দিকৈ। হাতে লোটে ঘোচ লোৱা অৱস্থাত কৰায়ত্ব কৰা হৈছে। ঘোচ লোৱা আন এক দালাল মুক্তাৰ হুছেইনকো গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই। মাইক্ৰ' ফাইনেন্সৰ গোচৰত আটক হোৱা দুগৰাকী ব্যক্তিৰ পৰা বৃহৎ পৰিমাণৰ ধন দাবী কৰিছিল আৰু দাবী কৰা ধনৰ আধা অংশ আদায় দিয়াত মুকলি কৰি দিয়া হৈছিল অভিযুক্ত দুগৰাকীক। আৰু তাৰ পাছতে বাকী আধা অংশ ধনৰ বাবে অ'চিগৰাকীয়ে বাৰম্বাৰ ফোন কৰিছিল ব্যক্তি দুগৰাকীক। আৰু কালি বাকী অংশ ধন দালাল মুক্তাৰ হুছেইনৰ জৰিয়তে আদায় দিয়াৰ সময়তে দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰে অ'চিসহ দালালক।